নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 8 তাৰিখ 2 মাহ 2023 চন যিহেতু যোৱাকালি ৰাতি মই টেলিগ্ৰাম চেনেলত আপোনালোকক এনে ধৰণৰ এটা জোন দিছিলো আৰু তাৰ পাছতে মই ৰাতি প্ৰায় 2 মান বজাত আপোনালোকক এটা মেছেজ কৰিছিলো যে অহা কাইলৈ 10:30 বজাৰ পাছত এটা মোমেন্টাম আহিব আৰু যদি আপোনালোকে মন কৰিলে তেনেহলে আপোনালোকক মই এতিয়াও দেখাই দিব বিচাৰিছো 10:30 বজাৰ পিছত 10:10 10:15 10:20 এই আপোনালোকে দেখিলে নে 10:30 ৰ পিছতে এটা মোমেন্টাম আহিলে তললৈ মার্কেটে কৰিছে আজি কিন্তু মই আপোনালোকক জুৱা কালি ৰাতিয়ে কৈ দিলো যে মার্কেটে এটা মোমেন্টাম দিব 10:30 ৰ পিছত যদিহে আপুনি বাই সাইডেও আছিল তেনেহলে আপুনি সময়ত এসএলত উলাব লাগিব যদিও আপুনি সেল সাইডত আছিল যদি আপোনাৰ এসএল হিট কৰিছে তেনেহলে আপোনালোকে দেখিলে এটা বিগ স্পাইক হেতু সময়ত আহি গল যিখিনিয়ে ভাবিছিলে যে মার্কেট ওপৰলৈ গৈছে তেওঁলোকে ওপৰলৈ যোৱা সি বাই কৰিলে কিন্তু তাৰ এক মিনিটৰ ভিতৰতে পুনৰ মার্কেটখনে আকৌ এটা নতুন লো বনাই দিলে আপোনালোকে দেখিলে নে ইয়াৰ এই মোমেন্টটো কিমান দিঘলীয়া এটা মোমেন্ট এই মোমেন্টটো কিমান দিঘলীয়া মোমেন্ট আপোনালোকে চাওক প্ৰায় 250 পইণ্টৰ মোমেন্ট যেটো 5 মিনিটৰ ভিতৰত আহিছে এআই হল ষ্টক মার্কেট আৰু যেটো বস্তু আপোনালোকে যেতিয়ালৈকে আপুনি ইয়াৰ বিষয়ত অধ্যয়ন নকৰে তেতিয়ালৈকে আপুনি এই মোমেন্ট বিলাক ধৰিব নোৱাৰে আৰু দ্বিতীয়তে কথাটো হল যে আজি মই কি ধৰণে কি ট্ৰেড কৰিলো মই নিফটি ট্ৰেড কৰিলো একেই নিফটিৰো আজি আপোনালোকে জানে আমাৰ যি সকল ষ্টুডেন্ট আছে বা আমাৰ যি জংকি ট্ৰেডাৰ অফলাইন কোৰ্স অলৰেডি কৰি গৈছে তেওঁলোকে অতি ভালদৰে জানে আজি তেওঁলোকে যথেষ্ট ট্ৰেড পাইছে বাই পাইছে বা সেল পাইছে বাই পাইছে যথেষ্ট ভাল ট্ৰেড পাইছে নিফটি বেংক নিফটি সদায় পাব আৰু সদায় পাই আছে তেওঁলোকৰ দিনবোৰ শুভ হোক মই তাৰে কামনা কৰিছো মাত্ৰ আপোনালোকে ডিসিপ্লিনত কাম কৰিব আৰু মাৰ্কেটৰ ওপৰত আপোনালোকৰ ডেডিকেশন লাগিব যি কি নহক লাগে আজিৰ পিএনএল টো মই আপোনালোকক দেখাব বিচাৰিছো আজি প্ৰথমটো ট্ৰেড মই নিফটি 50 ত কৰিছিলো আৰু তাত মোৰ প্ৰফিট হৈছিল 10470 টকা তাৰ পাছতে মই বেংক নিফটিত এটা ট্ৰেড কৰিলো খুব কম কোৱান্টিটিত তাতো মোৰ প্ৰফিট হল 4717 টকা আজি দিনটো টোটাল প্ৰফিট হল 15177 টকা সৰি 187 ধন্যবাদ আজিৰ দিনটো এআই আৰু আশা কৰো আপোনালোকে এতিয়াও ক'ব নোৱাৰি যে অহা আৰু 1:30 বজাৰ পিছত পুনৰবাৰ এটা মোমেন্টাম অহাৰ আশাহে আছে যেহেতু যিমানটো মোমেন্টাম কৰিব লাগিছিল বেংক নিফটি আজি সেই মোমেন্টামটো কৰা নাই আৰু আপোনালোকক যে জুৱা কালি মই এই জোনটো দিছিলো আপোনালোকে যদি এই জোনটো ফলো কৰিছে তেনেহলে নিশ্চয় আজি প্ৰফিট কৰিছে কাৰণ কিয়নো মার্কেট গেপ আপ ওপেন হৈছে স্লাইড গেপ আপ হয় তাৰ পিছত আমাৰ যি জোনৰ টপত গৈ পিনি মার্কেটে পুনৰ তললৈ আহিলে আপোনালোকে এই মোমেন্টটো যদিহে আপুনি ভালদৰে মন দিলে তেনেহলে এই মোমেন্টটো গোটেই মোমেন্টটো ক্যাপচাৰ কৰিব পাৰিলে হয় আৰু যি সকলে আমাৰ ষ্টুডেন্ট হয় তেওঁলোকে এটো ক্যাপচাৰ কৰিছে তেনেকুৱা ধৰণৰ যি কি নহক লাগে আজি ধন্যবাদ যাচিলো আপোনালোকক ভিডিওটো ইমান সময়লৈকে চাই থকাৰ বাবে আৰু যি সকলে 18 19 20 ফেব্ৰুৱাৰী দুলিয়াজনৰ অনুষ্ঠিত হ'বলগীয়া অফলাইন কোৰ্সত এতিয়াও এনৰোল কৰা নাই তেওঁলোকে এনৰোল কৰি লওক যেহেতু সিট মাত্ৰ এটা বাকি আছে গৈ আৰু আশা কৰো আপোনালোকে যেতিয়ালৈকে বস্তুটো শিকিবলৈ আপোনালোকে নিজেই চেষ্টা নকৰে তেতিয়ালৈকে আপোনালোকে কেতিয়াও শিকিব নোৱাৰে আৰু এনেকুৱা নহয় যে কাৰোবাৰ গাইডেন্স নোহোৱাকে যদি শিকিব পাৰে তেওঁলোক তেতিয়া কথাই নাছিল প্ৰত্যেকজন ট্ৰেডাৰৰ আৰত এজন গাইডেন্স থাকে যেনেকৈ প্ৰত্যেকজন সাকসেসফুল মানুহৰ আৰত এজন মানুহৰ হাত থাকে তেনেকৈ এটো একেই ৰিয়েলিটি হয় যদি আপোনালোকে আহে আমি গাইড কৰিবলৈ ৰেডি আছো মাত্ৰ আপোনালোকে হাজু হওক আহিবলৈ ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক ভিডিওটো ইমানখিনিটা সামৰিলো